সপক্ষে দুটা যুক্তি আগবঢ়োৱা আৱশ্যকতা আছে যুক্তি দুটা হ'ব গ্ৰাহকসকলে সজাগ আৰু সচেতন হ'লে যিকোনো বস্তু অধিক দামত বিক্ৰেতাই কেতিয়াও বিক্ৰী কৰিবলৈ নোৱাৰে ক নম্বৰটো হ'ব গ্ৰাহকসকল সজাগ আৰু সচেতন হলে মেদ উকলি যোৱা বস্তু ভেজাল বস্তু আদি বিক্ৰেতাই নোৱাৰে দি আছে গ্ৰাহকক শোষণ কৰাৰ কৌশলসমূহ কি কি লিখিবলৈ দিছিল ইয়াৰ আনচাৰটো এষষ্ঠি নম্বৰ পেজত দিয়া আছে আনচাৰটো হ'ব গ্ৰাহকক শোষণ কৰা কৌশলসমূহৰ বাবে বস্তু ওজন সঠিকভাৱে নকৰা তাৰপিছত ভেজাল বস্তু বিক্ৰী নকৰা তিনি নম্বৰ হ'ব বস্তু বা সেৱা উপযুক্ত মানবিশিষ্ট নোহোৱা চাৰি নম্বৰ হ'ব ক্ৰয় কৰা বস্তু বা সেৱাৰ ৰচিদ নিদিয়া বা অশুদ্ধ কৰি দিয়া পাঁচ নম্বৰ হ'ব সামগ্ৰী প্ৰস্তুতকৰণৰ প্ৰকৃত তাৰিখ মচি পেলোৱা বা নকল তাৰিখ লগোৱা ছয় নম্বৰ হ'ব প্ৰকৃত মূল্যৰ ওপৰত নকল মূল্যৰ লেবেল লগোৱা সাত নম্বৰ মানসুচক চিহ্নসমূহ নকল কৰা আঠ নম্বৰ নামী দামী কোম্পানীৰ দ্বাৰা উৎপাদিত সামগ্ৰীৰ হুবহু নকল কৰা নেক্সট আমাক দুই নম্বৰ দি আছে চমু টোকা লিখা নম্বৰ দিছে গ্ৰাহক সুৰক্ষা আইন এনচাৰটো এশ পষ্টি নম্বৰ যেতিয়া আছে এনচাৰটো হ'ব ঊনৈছশ পঁচাশী চনত ৰাষ্ট্ৰসংঘ গ্ৰাহকৰ সুৰক্ষাৰ বাবে কিছুমান নীতি নিৰ্দেশনা নিৰ্ণয় কৰি দিছিল এই নীতি নিৰ্দেশনাৰ আধাৰত গ্ৰাহকৰ অধিকাৰসমূহ সুনিশ্চিত কৰাৰ বাবে ঊনৈছশ ছিয়াশী চনৰ চৌব্বিছ ডিচেম্বৰত ভাৰতীয় সংসদৰ যুটীয়া সদন ধনে গ্ৰাহক সুৰক্ষা আইন গৃহীত কৰিছে এই আইনৰ অধীনত গ্ৰাহকৰ স্বাৰ্থত তিনিটা পৰ্যায়ত গ্ৰাহক সুৰক্ষা সংস্থা গঠন কৰা হৈছে এই সংস্থাসমূহে গ্ৰাহকৰ অভাৱ অভিযোগ পূৰাণ ন্যায় বিচাৰ আৰু সুৰক্ষাৰ বাবে কাম কৰে অকল ভাৰতেই নহয় সম্প্ৰতি বিশ্বৰ এশ খনৰো অধিক ৰাষ্ট্ৰই গ্ৰাহকৰ সুৰক্ষাৰ বাবে আইন প্ৰদান কৰিছে নম্বৰ দিছে গ্ৰাহক সজাগতা নম্বৰ পিছত দিয়া হৈছে আনচাৰ হ'ব গ্ৰাহক হিচাপে বস্তু বা সেৱা ক্ৰয় কৰাৰ সময়ত আমি সজাগ হব লাগে আৰু কিছুমান সাৱধানতা অৱলম্বন কৰিব লাগে নহলে চকুৰ প্ৰচাৰতে বিক্ৰেতাই প্ৰতাৰণা কৰাৰ সুযোগ পায় গ্ৰাহকসকলে ল'বলগীয়া সাৱধানতাবোৰ হল ঘ বস্তু বা সেৱা ক্ৰয় কৰোঁতে তাৰ গুণাগুণ দাম ওজন বিশুদ্ধতা আদি সম্পৰ্কে নিশ্চিত হোৱা ঘৰ বস্তু অৰ্জন বা জোখমাহতে যোখমাহৰ আহিলাসমূহ সঠিক আৰু বিজ্ঞানসন্মত হয় নহয় তাক পৰীক্ষা কৰি চোৱা গ যিকোনো বস্তু কিনাৰ পিছত দোষ বিৱৰণ আৰু মূল্য লিখা থকা ৰচিদ বিচৰা ঘীৰ্ঘস্থায়ী সামগ্ৰীৰ ক্ষেত্ৰত বিক্ৰেতাৰ পৰা গেৰাণ্টি বা ৱাৰেণ্টি কাৰ্ড বিচৰা আদি ঘ নম্বৰ দিছে গ্ৰাহক প্ৰতাৰণা আনচাৰটো এশ ছয়ষষ্ঠি নম্বৰ দিয়া যে আনচাৰ ব্যৱসায়ত লাভ কৰা লাভ অৰ্জন কৰা টোৱে ব্যৱসায়ীৰ মূল লক্ষ্য ব্যৱসায় সৰ্বাধিক লাভ অৰ্জন কৰিবলৈ বহুতো ব্যৱসায় বা বিক্ৰেতাই ঔষধ উপায় অৱলম্বন কৰি গ্ৰাহককণ কৰে সেইকাৰণে গ্ৰাহক হিচাপে আমি সদায় সজাগ আৰু সচেতন হৈ থাকিব লাগে বিক্ৰেতাসকলে গ্ৰাহকসকলক প্ৰতাৰণা কৰিবলৈ বহু ধৰণৰ কৌশল অৱলম্বন কৰে উদাহৰণস্বৰূপে বস্তু অৰ্জন সঠিককৈ নকৰা ভেজাল সামগ্ৰী বিক্ৰী কৰা মেদ উকলি যোৱা বস্তু বিক্ৰী কৰা বস্তু কিনাৰ পিছত ৰচিদ নিদিয়া নকল লেবেল লগোৱা আদি সেইকাৰণে আমি বস্তু কিনাৰ সময়ত সদায় সজাগ আৰু সচেতন হৈ থাকিব লাগে যাতে বিক্ৰেতাই আমাক সঠিকাবলৈ সুবিধা নাপায় আছে গ্ৰাহকৰ এনচাৰটো হ'ব আমাৰ ৰাষ্ট্ৰখন এখন কল্যাণকামী ৰাষ্ট্ৰ সেইকাৰণে জনসাধাৰণৰ কল্যাণৰ বাবে চৰকাৰে অন্যান্য দিশৰ লগতে গ্ৰাহকৰ সুৰক্ষাৰ দিশটো গুৰুত্ব সহকাৰে লৈছে গ্ৰাহকৰ কল্যাণ আৰু সুৰক্ষাৰ হকে আমাৰ চৰকাৰে কিছুমান অধিকাৰ প্ৰদান কৰাৰ লগতে আইনী ব্যৱস্থাও গ্ৰহণ কৰিছে গ্ৰাহকে লাভ কৰা অধিকাৰসমূহ স নম্বৰ যিকোনো বস্তুখিনিত বস্তুৰ মূল্য অৰ্জন বিশুদ্ধতা গুণাগুণ আদিৰ বিচাৰ কৰিব পৰা স নম্বৰ গ্ৰাহকৰ সুৰক্ষাৰ বাবে গ্ৰাহক সুৰক্ষা সমিতি গঠন কৰা ঘ নম্বৰ গ্ৰাহকৰ অভাৱ অভিযোগ আদি গ্ৰাহক সুৰক্ষা সমিতি বা গ্ৰাহক আদালতত দাখিল কৰা স নম্বৰ প্ৰয়োজন সাপেক্ষে গ্ৰাহক সুৰক্ষা আইনৰ সহায় লোৱা ঢ নম্বৰত প্ৰতাৰণা কৰা বিক্ৰেতাৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থাৰ দাবী কৰা প্ৰথম ছ নম্বৰ গ্ৰাহক শিক্ষা লাভ কৰাৰ অধিকাৰ আদি এই অধিকাৰসমূহ আমাৰ দেশৰ সকলো নাগৰিকৰ ক্ষেত্ৰতে প্ৰয়োজ্য এই অধিকাৰসমূহ ভোগ কৰিবলৈ আমি সকলোৱে আগ্ৰহী আৰু সচেতন হোৱা উচিত মই নম্বৰ দি আছে গ্ৰাহক আদালত ইয়াৰ এনচাৰটো এশ ঊনসত্তৰ নম্বৰ পৰ্যায়ত দিয়া হৈছে এন্সাৰটো হ'ব গ্ৰাহকৰ বিবাদ নিষ্পত্তিকৰণৰ বাবে গ্ৰাহক বিবাদ নিষ্পত্তিকৰণ ফৰাম গঠন কৰা হৈছে ইয়াকে গ্ৰাহক আদালত বুলিও কোৱা হয় সকলো শ্ৰেণীৰ গ্ৰাহকে ইয়াৰ উপযুক্ত তথ্য প্ৰমাণ দাখিল কৰি অভিযোগৰ সুফল লাভ কৰিব পাৰে এনে ফৰ্মসমূহ তিনিটা পৰ্যায়ত গঠিত হয় যেনে জিলা ভিত্তিত জিলা বিবাদ নিষ্পত্তিকৰণ ফৰাম ৰাজ্যিক ভিত্তিত ৰাজ্যিক বিবাদ নিষ্পত্তিকৰণ ফৰাম আৰু ৰাষ্ট্ৰীয় ভিত্তিত ৰাষ্ট্ৰীয় বিবাদ নিষ্পত্তিকৰণ ফৰাম ইয়াৰে বাকীখিনিৰ কুৱেশ্যন আনচাৰৰ ভিডিঅ' আপোনালোকৰ পাৰ্টটোত পাব কুৱেশ্যন নম্বৰ টু থ্ৰী ফ'ৰ এইকেইটা পাৰ্টটোত আপোনালোকে চাব পাৰিব